Good evening, everyone, and welcome to Career Talk. So, today we are going to start with your English classes, and I'm your teacher, Pulak Bora. So, you can call me Pulak, sir. Okay, so আজি মূলতে আমি প্ৰথম আৰম্ভ কৰিম vocabulary পৰা. Now, you may ask me why we are starting with vocabulary. Now, যেতিয়া আমি ভাষাৰ কথা কওঁ, when we talk about a language, the core of language is always vocabulary. Okay, so now when we talk about English, now before we start our English class, let me just break a myth for all of you. আমি বহুতেই ভাবো যে ইংৰাজী ভাষাটো আমাৰ ভাষা নহয় ইংৰাজী ভাষাটো আমাক ব্ৰিটিছৰ পৰা আহিছে এণ্ড উই আৰ এইটো আমাৰ ওপৰত ইম্প'জ কৰা হৈছে জাপি দিয়া হৈছে এণ্ড উই হেভ টু স্পীক ইট বিকজ চাকৰিৰ কাৰণে হওক বা শিক্ষাৰ কাৰণে হওক আমি পঢ়ি থাকিব লগা হৈছে বহুতে স্বেচ্ছাৰে পঢ়ে বহুতৰ ওপৰত জাপি দিয়া বুলি ভাবে বাট দেন ইফ ইউ ট্ৰাই টু চি লেংগুৱেজ ফ্ৰম দেট পাৰ্চপেক্টিভ আমাৰ ভাষা শিকাত সদায় অসুবিধা হ'ব চ' উইল হেভ টু আণ্ডাৰষ্টেণ্ড দেট লেংগুৱেজ ইজ অলৱেজ ভেৰি পাৰ্চনেল আমি যেতিয়া ভাষাটো শিকিম আমাৰ নিজৰ কাৰণে শিকিব লাগিব বি ইট এছামিজ বি ইট হিন্দী বি ইট ইংলিছ আমি চাব লাগিব যে ভাষাটো আমাৰ হয় আৰু আমি আমাৰ কাৰণে শিকি আছো চ' ৱেন উই টক এবাউট ইংলিছ লেংগুৱেজ আমি এই যিবিলাক আমাৰ মিথবিলাক আছে যে ইংৰাজী ভাষাটো আমাৰ নহয় আমি এই মিথৰ পৰা ওপৰলৈ আহিব লাগিব এণ্ড উইল হেভ টু আণ্ডাৰষ্টেণ্ড দেট যেতিয়া মই ভাষাটো ক'ম যদি মই ইংৰাজী ভাষাটো কৈ আছো সেইটো মোৰ ভাষা চ' আই হেভ টু এনচিয়ৰ দেট ৱেন আই স্পীক ইংলিছ মই ভালকে কওঁ আৰু ভাষা যি ভাষাই নোকোৱা কিয় যদি আমি অসমীয়া কথা কৈ আছো আমি ইংৰাজী কথা কৈ আছো হিন্দী কথা কৈ আছো ভাষাৰ মূলতেই আছে শব্দ চ' ইন এ ভেৰি জেনেৰিক আণ্ডাৰষ্টেণ্ডিং দ্য কোৰ অফ এনি লেংগুৱেজ ইজ ৱৰ্ডছ চ' সেইকাৰণে আমি প্ৰথমতে আৰম্ভ কৰিম ভকেবুলাৰীৰ পৰা যোনটো অসমীয়াত কোৱা হয় শব্দ ভাণ্ডাৰ চ' তোমাৰ শব্দকোষটো যদি আছে ইউ কেন ইউজ দ্য লেংগুৱেজ আৰু যদি শব্দকোষটো কম ভাষাটো কেতিয়াও ব্যৱহাৰ কৰিব নোৱাৰিবা এণ্ড ইন এনি কম্পিটিটিভ এক্সামছ ইউ উইল চি লেংগুৱেজ plays a very important role. Our vocabulary is very, very crucial. বহুত দৰকাৰী হয় আৰু vocabulary আমি কেনেকৈ শিকিম ইয়াত we are going to discuss few steps through which words are formed আৰু vocabulary আমি কেনেকৈ develop কৰিব পাৰিম but prior to that let me give you a tip আমি newspaper পঢ়োনে চবেই কিতাপ পঢ়োনে আমি এতিয়া কি হৈ আছে দেখা যায় যে আমি ক্ৰমান্বয়ে আমাৰ পঢ়া যিটো আমাৰ পঢ়া স্কিল বুলি কওঁ আমি কমি আহিছে আমি উই আৰ চ' ইউজ টু ৱাচিং মোবাইল ফোনছ আমি ইমান মোবাইল ফোনৰ প্ৰতি আসক্ত হৈ পৰিছো যে পঢ়াৰ যিটো আমাৰ স্কিলটো কমি গৈছে এণ্ড বিকজ অফ দেট আৱাৰ ৱৰ্ড ষ্টকছ আৰ ভেৰি লিমিটেড আমাৰ শব্দ ভাণ্ডাৰ যিটো আমি কৈ আছো বিৰাটেই সীমিত হৈ পৰিছে চ' আই এডভাইচ ইউ অল টু প্লিজ ৰিড আৰু আমি যদি কম্পিটিটিভ এক্সামৰ কথা কৈ আছো যিকোনো কম্পিটিটিভ এক্সামত আমি ভকেবুলাৰীৰ কথা যেতিয়া কওঁ ভকেবুলাৰীখিনি তোমালোকে চাবা বেছিভাগ general newspaper বিলাকৰ পৰাই আহে so you'll have to be very fluent with the newspaper যিমান newspaper পঢ়িবা current affairs পঢ়িবা কিমান শব্দ আহিব তোমালোকৰ মাজলৈ আৰু কিমান শব্দ তোমালোকে প্ৰয়োগ কৰিব পাৰিবা আৰু in a way it will help you developing your language so let's start with our class now যেহেতু ইংৰাজী ক্লাছ হয় so I'll speak predominantly in English so তোমালোকৰ যদি ক'ৰবাত অসুবিধা পোৱা তোমালোকে please raise your hand or just drop a comment কি অসুবিধা পাইছো বা অলপ স্পীডত গৈ আছে স্যাৰ so just drop a message তেনেকে I will speed my lecture or teaching accordingly so let's start আকৌ কৈ আছো যে I will start predominantly in English অসমীয়াত মাজতে অসমীয়াটো ব্যৱহাৰ কৰিম যদি তোমালোকে ভাবা যে মই অসমীয়াত ক'ব লাগে I will try but then I will try to focus more on English কাৰণ ইংৰাজী ভাষাটো আমি ইংৰাজী কৈহে শিকিব পাৰিম okay so the first thing that we are going to understand in vocabulary যোনটো আমি কৈ আছো শব্দ ভাণ্ডাৰ বা শব্দ সেইটো আমি কেনেকৈ গঠন কৰো so word formation so ভাষাৰ আৰতেই হৈছে শব্দ আৰু শব্দবিলাক we have to form them so ভাষা language is creative আৰু এই ক্ৰিয়েচনৰ মাজতেই আছে word formation যোনটো আমি শব্দ গঠন বুলি কওঁ এতিয়া if you try to understand what word formation is তোমাকে চাব পৰা স্লাইডত word formation it involves the formation of new words from an existing root word এতিয়া শব্দ গঠন আমি নতুন শব্দ গঢ় দি আছো এটা এক্সিষ্টিং শব্দ লৈ পেলাই তোমাকে যদি স্লাইডত চাব পৰা আচ্ছা আমি নেক্সট স্লাইডত ডিসকাস কৰিম so word formation is forming new words now there are different ways through which we can form words তোমাকে চাব পৰা by adding prefixes prefixes আমি অসমীয়াত উপসৰ্গ বুলি কওঁ by adding suffixes যাক অনুসৰ্গ বুলি আমি কওঁ converting from one word class to another word class আমি ইংৰাজীত parts of speech পঢ়িছিলো so there are 8 parts of speech কিন্তু আমি ইয়াত ফোকাস কৰিম মাত্ৰ 4টা noun verb adjective আৰু adverb are forming compound words দুটা শব্দ লগ লগাই পেলাই যেতিয়া আমি নতুন শব্দ এটা গঢ় দিওঁ so these four are very very important for you in order to understand what word formation is so আকৌ কৈ দিছো ইংৰাজীত by adding prefixes শব্দটোৰ আগত যেতিয়া আমি এটা অনুসৰ্গ লগাও তাক prefix বুলি কোৱা হয় শব্দটোৰ পাছত শেষৰ ফাললৈ যেতিয়া আমি এটা
এফিক্স বুলি কওঁ এইটো ইংৰাজীত আমি এফিক্স লগত তাক সাফিক্স বুলি কোৱা হয় সেইটো কয় অনুসৰ্গ কনভাৰ্টিং ফ্ৰম ওৱান ৱৰ্ড ক্লাছ টু আনাদাৰ নাউনটোক যেতিয়া আমি ভাৰ্ব কৰি আছো ভাৰ্বটোক যেতিয়া আমি এডভাৰ্ব কৰি আছো যেতিয়া আমি এডজেক্টিভ কৰি আছো সেইটোক আমি কনভাৰ্টিং ফ্ৰম ওৱান ৱৰ্ড ফৰ্ম টু দ্য আদাৰ ৱৰ্ড ফৰ্ম বুলি কোৱা হয় আৰু শেষত আছে ফৰ্মিং কম্পাউণ্ডিং ৱৰ্ডছ দুটা শব্দ লগ লগাই পেলাই যেতিয়া আমি এটা শব্দ বনাও আৰু কেতিয়াবা তিনিটা শব্দ লগ লাগিব পাৰে এটা শব্দ বনাবৰ কাৰণে so these four are very important for you to understand what verb formation is now we're going moving to the next slide okay now প্ৰথমতে আমি বুজিব লাগিব যে শব্দটো যেতিয়া আমি প্ৰিফিক্স বা সাফিক্স লগাম আমি কোনবিলাক শব্দত প্ৰিফিক্স বা সাফিক্স লগাব পাৰো root word বুলি কওঁ আমি বা base word আকৌ কৈছো আমি প্ৰিফিক্স বা সাফিক্স কোনবিলাক শব্দত লগাব পাৰো বেস ওয়ার্ড বিলাকতহে আমি প্ৰিফিক্স বা সাফিক্স লগাব পাৰিম এতিয়া প্ৰিফিক্স আগতেই কৈছো প্ৰিফিক্স শব্দৰ আগত লাগে আৰু সাফিক্স শব্দৰ পাছত উপসৰ্গ আৰু অনুসৰ্গ এতিয়া ৰুট ওয়ার্ড বিলাক কি হয় তোমাক যদি চাব পাৰা স্লাইডত a root word is a word that acts as a base for the newly formed word the root word adds a prefix or suffix to form new words a basic understanding of the root word will help us in identifying the meaning of the newly formed words and strengthen our vocabulary আকৌ কৈছো root word টোৱে আমাক vocabulary strengthen কৰিব এতিয়া পৰীক্ষাত বহুত কম্পিটিটিভ এক্সামত root word আহে root word আহাৰ মূলতে হৈছে যে তোমাক মাল্টিপল চয়েস কোৱেশ্চন দিয়া হ'ব root word টো তোমাক ইদাৰ প্ৰিফিক্স এড কৰিব পাৰিবা বা সাফিক্স এড কৰিব পাৰিবা root word টো বেস word হয় এতিয়া ইয়াত এক্সাম্পলৰ কাৰণে উদাহৰণৰ কাৰণে দি থৈছো ফোবিয়া এটা তোমালোক ইউ অল আৰ ভেৰি ফেমিলিয়াৰ উইথ দ্য ৱৰ্ড ফোবিয়া আমি অসমীয়া যেতিয়া কওঁ তেতিয়াও আমি কওঁ ফোবিয়া ভয় সো ইয়াত লিখা আছে ইয়াৰ ৱৰ্ড ফৰ্মটো হ'ল নাউন because phobia describes about a particular person so মই যদি for example পানী ভয় কৰো মোক ইংৰাজীত কোৱা হয় I have hydrophobia so hydro মানে water পানী so phobia শব্দটো হ'ল root word ইয়াক যদি আমি বুজিব যাওঁ যে ফোবিয়া কি হয় ইয়াত লিখা আছে so extreme dislikes or fear আমাৰ ভয় আৰু এই extreme dislike আমি কিয় ভয় কৰো this is deeply psychological বহুতে বুজাব নোৱাৰে যে তুমি কিয় ভয় কৰা বাট এনে ভয়টো আমাৰ মাজত আছে আৰু এই ভয়টোকে কয় ফোবিয়া এতিয়া ইয়াত উদাহৰণ দিয়া হৈছে জেনোফোবিয়া ফৰ এক্সাম্পল ইয়াত ফোবিয়াটো তুমি যদি চাব যোৱা ফোবিয়া ইজ দ্য ৰুট ৱৰ্ড জেনো ইজ so জেনো মানে মানুহ বেলেগ দেশৰ ঠিক আছে সো জেনোফোবিয়া এটা জেনো ফৰ এক্সাম্পল জেনোটো ইয়াত প্ৰিফিক্সৰ কাম কৰা হৈছে সো জেনোফোবিয়া সো জেনো ইয়াত লিখা হৈছে ডিসলাইক অৰ প্ৰিজুডিস এগেইনষ্ট পিপল ফ্ৰম আদাৰ কান্ট্ৰিজ আমি যেতিয়া বেলেগ দেশৰ মানুহক যেতিয়া আমি নজনাকে বা অজ্ঞাতে বা আমাৰ প্ৰি কনসেপ্ট কিছুমান আইডিয়া লৈ পেলাই যদি আমি বেয়া পাওঁ সো উদাহৰণস্বৰূপে ফৰ এক্সাম্পল when we talk about পাকিস্তান আমি ভাৰতৰ মানুহৰ কাৰণে বহুতে কি কওঁ আমি যে পাকিস্তান we have always seen them as enemy এতিয়া পাকিস্তানৰ মানুহখিনিক আমি কথা নপতাৰ আগতে যদি আমি ভয় খাওঁ বা আমি যদি মানে তেওঁলোকক অলপ ভুল চকুৰে চাওঁ বা অলপ তল চকুৰে চাওঁ সেইটো জেনোফোবিয়া বুলি ক'ব সো dislike or prejudice against people from other countries okay root word so root মানে base এটা শব্দৰ root word টো মানে base word টো বুলি বুজা যায় সেই base word টো যেতিয়া আমি তাৰ আগত এটা উপসৰ্গ লগাম আৰু পাছফালে এটা অনুসৰ্গ লগাব পাৰো so not for example apple টোৰ আগত আমি একো লগাব নোৱাৰো an apple আমি ক'ব পাৰিম but an is an article so apple টো আমাৰ root word বুলি নহব apple is a concrete word এটা noun হয় so এই base word নহয় এটা phobia for example যদি চাব যোৱা phobia is a root word কিন্তু phobia alone does not mean anything ই অকলে খালি ভয়টোক বুজায় বেলেগ বহুত ধৰণৰ ভয় থাকিব পাৰে সেই ভয়টোক যেতিয়া আমি লগাই দিওঁ ফৰ এক্সাম্পল জেনো যেতিয়া আমি ফোবিয়াৰ লগত লগাও ই বুজা হয় যে মানুহৰ প্ৰতি যিটো আমাৰ ভয় আছে তাক জেনোফোবিয়া বুলি কোৱা হয় ডেমোফোবিয়া ডেমো ইজ পিপল এতিয়া যেতিয়া আমি জেনোফোবিয়া আৰু ডেমোফোবিয়াৰ পাৰ্থক্য এইটোৱে হ'ল যে জেনোফোবিয়া এখন দেশক বুজাব পাৰে a large group of people ডাঙৰ সমুদায় এটা এখন দেশৰ বাসিন্দাক আৰু ডেমো বুলি ক'লে আমি পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল ডেমোগ্ৰাফি ডেমো সো তোমাক ভয় কৰিছো বা দুজন মানুহক ভয় কৰিছো সো ডেমোফোবিয়া হ'ব পাৰে মানুহৰ প্ৰতি থকা ভয় সো ডেমো ইজ পিপল সো ওৱান হু ফিয়াৰ্স পাব্লিক স্পিকিং অৰ হেভ ডেমোফোবিয়া এটা ফৰ এক্সাম্পল মই তোমালোকৰ আগত কথা পাতি আছো যদি মোৰ ডেমোফোবিয়া থাকে মই কথা পাতিব নোৱাৰিম বিকজ দিস ইজ দ্য ফিয়াৰ অফ পিপল অৰ ফেচিং পিপল আমাৰ বহুতৰে আছে আমি তাক আন্ডাৰ কনফিডেন্স বুলি ক'ব পাৰো বা আমাৰ ভয় বুলি ক'ব পাৰো বা থুলতে যেতিয়া আমি ক'ব যাওঁ যে why cannot I speak in front of people হেতু হ'ব আমাৰ ডেমোফোবিয়া সো ডেমো মানে মানুহ ফোবিয়া হ'ল আমাৰ ভয় এটা ফোবিয়াটো ৰুট ৱৰ্ড হয় ই চেঞ্জ নহয় ফোবিয়াটো ভয় কিহৰ ভয় যেতিয়া আমি ডেমো বুলি কম আমি গম পাম যে ডেমো মানে মানুহলে থকা ভয়টোক আমাৰ ডেমোফোবিয়া বুলি কয় সো এইটো বেস ৱৰ্ড হ'ল ফোবিয়া শব্দটো হ'ল বেস
এই বেছটোত আমি কি কৰিছো সৰি ওকে সো ফোবিয়া একেই আছে ডেমোটো আমি আগত লগাই দিছো সো এইটো ৰুট ৱৰ্ড হ'ল ফোবিয়াটো ডেমোটো আমাৰ প্ৰিফিক্স হিচাপে কাম কৰিছে আমি যদি তলত আহো জু ফোবিয়া জুটো আমি সবেই জানো জু মানে কি সো জু মানে পিপল হু হেভ ফিয়াৰ ফৰ এনিমেলছ ইয়াত চবতে চোৱা জেনোফোবিয়া ডেমোফোবিয়া জুফোবিয়া থিওফোবিয়া পেডোফোবিয়া হাইড্ৰোফোবিয়া ইয়াত ফোবিয়া শব্দটো কনষ্টেন্ট আছে তাৰমানে এই ৰুট ৱৰ্ড হয় বেছ ৱৰ্ড এই বেছ ৱৰ্ডটোত আমি কি কৰিছো ইয়াত গোটেইখিনিতে যদি চাব যোৱা আমি এটা প্ৰিফিক্স লগাই দিছো ডেমো জু থিও পেডো এণ্ড হাইড্ৰো এতিয়া ডেমোৰ অৰ্থ হ'ল মানুহ জুফোবিয়া হ'ল আমাৰ জন্তু থিও মানে ভগৱান পেডো মানে বাচ্চা চাইল্ড আৰু হাইড্ৰো মানে পানী ফৰ এক্সাম্পল মই জন্তুলে ভয় কৰোঁ so I'll be a zoophobia or I have zoophobia I am a zoophobic থিওফোবিয়া ভগৱান মই ভগৱানক ভয় কৰোঁ চবেই চাগে তোমালোকে অ মাই গড চিনেমাখন চাইছিলা প্ৰথম যিটো চিৰিজ ওলাইছিলে তাত কোৱা হৈছিল যে ভগৱানক ভয় নকৰিবা ভগৱানক ভাল পোৱা চ' ভগৱানক ভয় কৰা মানুহখিনিক আমি কি বুলি কওঁ থিও ফোবিয়া আৰু ভগৱানক বিশ্বাস কৰা মানুহখিনিক আমি থেইষ্ট বুলি কওঁ আৰু ভগৱানক বিশ্বাস নকৰা মানুহখিনিক এথিষ্ট বুলি কওঁ সেইটো প্ৰিফিক্সৰ আণ্ডাৰত পৰিব চ' থেইষ্ট এথিষ্ট আমি ভগৱানক বিশ্বাস নকৰো থেইষ্ট ভগৱানক বিশ্বাস কৰো থেইষ্ট মানে ভগৱান চ' যেতিয়া আমি কওঁ থেইষ্ট ফোবিয়া তাৰমানে মই ভগৱানক ভয় কৰো পেডোফোবিয়া পেডো মানে বাচ্চা মই যদি বাচ্চাক ভয় কৰো তাক পেডোফোবিয়া বুলি ক'ব আৰু হাইড্ৰোফোবিয়া মানে পানীক যেতিয়া আমি ভয় কৰো দিছ ইজ এ মেডিকেল কণ্ডিশ্যন সাধাৰণতে মানুহে পানী ভয় নকৰে চ' যেতিয়া মানুহক ফৰ এক্সাম্পল ইউ আৰ ইনফেক্টেড বাই ৰেবিছ যেতিয়া ৰেবিছে ইনফেক্ট কৰে মানুহক তেতিয়া আমাৰ পানীলে ভয় হয় চ' সেইটো এটা মেডিকেল কণ্ডিশ্যন হয় হাইড্ৰোফোবিয়া বুলি কয় এতিয়া নাও আইল এডভাইচ ইউ এজ বি গ' অন তোমালোকে নোটবুক এখন হাতত লোৱা গ অন ৰাইটিং ইট ডাউন ঠিক আছে আৰু মই তোমালোকক আৰু এক্সাৰচাইজ কৰিবৰ কাৰণে আৰু শব্দ দিম উই আৰ গোইং টু ডু ইট in more exercise form আজি কি হয় because it's an introductory class so we'll just try to go in understanding how the classes go on আমি বুজিম ইজনে সিজক ক্লাছটো আমি কেনেকে আগবঢ়াই লৈ যাব পাৰো তোমালোকে ফিডবেক দিবা চ' সেইকাৰণে আজি গোটেই যদি কণ্টেণ্টটো চাব যোৱা ইটছ মোৰ এবাউট লাৰ্ণিং দেন ডুইং চ' সেইকাৰণে কি হৈছে গোটেই শ্লাইড লগত তোমালোকে যদি চাব যোৱা বুজোৱাত বেছি গুৰুত্ব দিয়া হৈছে যেন কৰাতকে হলেও তাৰ মাজতে এক্সাৰচাইজ কিছুমান আমি ৰাখি থৈছো এতিয়া তলত তুমি যদি চাব যোৱা ক্ৰেচি বুলি লিখা আছে ক্ৰেচি ইয়াৰ ৱৰ্ড ফৰ্মটো হ'ল নাউন ই এটা বেছ ৱৰ্ড হয় দেট মিনছ এ ৰুট ৱৰ্ড আমি ইয়াত কি কি লগাব পাৰো ক্ৰেচি ফৰ এক্সাম্পল আমি ইয়াৰ আগত কি লগাব পাৰো ঠিক আছে নতুন শব্দ গঢ় দিবৰ কাৰণে ইনবক্সটো আছে তোমালোকে ইনবক্সত টাইপ কৰিব পাৰা and we can monitor that আৰু যদি শুদ্ধ হৈছে we can give a thumbs up আৰু যদি ভুল হৈছে we can work on that okay so ক্ৰেচি তোমালোকে হিং দিবৰ কাৰণে আমাৰ পলিটিকেল চিষ্টেমটো কি হয় ডেমক্ৰেচি so ক্ৰেচি so তেনেকে ভাবা ডেমক্ৰেচি যেনেকে আছে আৰু কি কি বেলেগ ক্ৰেচি হ'ব পাৰে so please think so this is your food for thought এইটো তোমালোকক দিছো তোমালোকে go on doing the exercise আৰু তোমালোকে ইনবক্সত আনসাৰটো দিব পাৰা ঠিক আছে Okay, so I have gone through your answers and congratulations, most of you are correct. And I'm so thankful that তোমাকে সবে participate কৰি আছা. Now, শুদ্ধ উত্তৰো আহিছে, তাৰ মাজে দুই এটা ভুল উত্তৰো আহিছে. But then, প্ৰয়াসটো, okay?
the effort that you are putting in, তোমাকে যেটো প্ৰয়াস কৰিছা তাৰ বাবে বহুত বহুত ধন্যবাদ সো আকৌ কৈ আছো যেতিয়া আমি ভাষাটো শিকিম প্লিজ এনশিওর দিস ভাষাটো আমি যেতিয়া শিকিম ইটস অলৱেজ কোলাবৰেটিভ মই কম তুমিও ক'ব লাগিব তুমি পাৰ্টিসিপেট কৰিবই লাগিব নহলে ভাষাটো কেতিয়াও নিশিকিবা আৰু ভোকাবুলাৰি যেটো আমি কৈ আছো শব্দই হয় সো আমি এদিনত নিশিকো কেতিয়াও let be very clear about this আমি এদিনত কেতিয়াও নিশিকো আমি লাহে লাহে শিকিম so we'll always have to be very very patient with language and we'll have to ensure that from our side we exercise a lot okay because it's a skill আৰু আমি স্কিলটো যিমানেই প্ৰেক্টিস কৰিম সিমানেই আমি স্কিলফুল হ'ম এতিয়া ক্ৰেসি বুলি যেটা আমি কৈছো বহুতে ডেমোক্ৰেসি লিখিছা যোনটো উদাহৰণ দিছিলো ভেৰি গুড ঠিক আছে অটোক্ৰেসি বুলি শুনিছা অটোক্ৰেসি আছে এতিয়া মই তাৰ মাজতে এটা আনসাৰ পালো হিপোক্ৰেসি এটা হিপোক্ৰেসি যদি তুমি স্পেলিংটো চাব যোৱা CRISY CRACY নহয় সো হিপোক্ৰেসিটো আমাৰ ইয়াত নাহিব হিপোক্ৰেসিটোৰ শব্দটো বেলেগ হয় সো হিপোক্ৰেসিৰ অৰ্থটো সবেই জানা যোনে কয় কিবা এটা কৰে কিবা এটা দ্য ডুৱেলিটি যেটো আছে পৃথকতা যেটো আছে মানুহৰ কোৱাত আৰু কৰাত সেইটো হিপোক্ৰেসি বুলি কোৱা হয় বাট ক্ৰেসি ফৰ এক্সাম্পল যদি চাব যায় ডেফিনেশনটো আছে ৰুল শাসন আৰু প্ৰভাৱ কেনেকৈ প্ৰভাৱ পেলাই আছে ডেমোক্ৰেসি বুলি যেতিয়া আমি কওঁ ডেমোক্ৰেসি আমি যেহেতু জানো ভাৰতত ডেমোক্ৰেসি আছে আমি উই আৰ ডেমোক্ৰেটিক কাউন্ট্ৰি আমাৰ ইয়াৰ ইলেক্টিভ ৰিপ্ৰেজেন্টেটিভ বিলাক মানুহে ইলেক্ট কৰে সো the representative that we are selecting আমাক শাসন কৰিবৰ বাবে আমি সিলেক্ট কৰো তেওঁলোকক ভোট কৰো সো পাৰ্টিকুলাৰ ফৰ্ম অফ গভৰ্নমেন্ট সো ডেমোক্ৰেসি এতিয়া ক্ৰেসিতে আছে ওকে right okay now democracy for example ডেমোক্ৰেসি ইয়াত লিখিছো এৰিষ্টক্ৰেসি এটো হল ৰুট ৱৰ্ড অটোক্ৰেসি ওকে ইয়াত তোমালোকক মই পাঁচটা উদাহৰণ দিছো প্ৰথমটো হল ডেমোক্ৰেসি দ্বিতীয়টো হল এৰিষ্টক্ৰেসি এৰিষ্টক্ৰেট মানে ধনী আপাৰ ক্লাছ যেতিয়া আপাৰ ক্লাছ মানুহবিলাকে শাসন কৰে তাক এৰিষ্টক্ৰেসি বুলি কোৱা হয় অটোক্ৰেসি যেতিয়া এজন মানুহে শাসন কৰে আৰু তাত বাকি সাধাৰণ মানুহৰ কোনো ৰাইটছ নাথাকে কোনো প্ৰিভিলেজ নাথাকে তাক অটোক্ৰেসি বা ডিক্টেটৰশ্বিপ বুলি যেটো আমি কওঁ থিঅক্ৰেসি ভগৱানৰ নামত যেতিয়া আমি চলাও ফৰ এক্সাম্পল যেতিয়া আমি ভেটিকান চিটিৰ কথা কওঁ ভেটিকান চিটি ৰানছ আণ্ডাৰ থিঅক্ৰেসি আৰু লাষ্ট হল বিউৰোক্ৰেসি যেটা বিউৰোক্ৰেটছ বিলাকে চলায় So I hope you all have understood democracy, autocracy, aristocracy, theocracy or bureaucracy. আৰু আমি যদি ইয়াৰ word form টো চাবলৈ যাওঁ ই noun হয় it defines something ঠিক আছে so hope you all have understood যদি বুজি পাইছা we can move forward so যদি তোমাকে root word টো বুজি পাইছা আকৌ ৰিপিট কৰি যদি root word টো বুজি পাইছা now চোৱা এদিনত যে বুজি পাবা সবেই সেইটো আমি গ্যাৰান্টি নিদো এতিয়া বিকজ বহুতে চাগে আজি প্ৰথমবাৰ ভাবে root word টো কি বুলি বুজিছা সো অলপ অলপ সময় দিয়া নিজকে অলপ এক্সাৰসাইজ কৰা অলপ প্ৰেক্টিস কৰা বুজি পাবা আৰু যদি বুজি নোপোৱা আমি ইয়াতেই আছো সো অলৱেজ ড্ৰপ এ মেসেজ বা খুদা আমি উই ক্যান এগেইন ৰিভিজিট আমি আকৌ যাম আকৌ আমি বুজিম ঠিক আছে সো নেক্সট আমি এটা প্ৰিফিক্সলৈ আহিছো প্ৰিফিক্স যেহেতু আগতে কৈছো তোমালোকক উপসৰ্গ বুলি কয় এই শব্দ এটাৰ আগত আমি ব্যৱহাৰ কৰো তাক সো এ আৰু এন এ আৰু এন এটা আৰ্টিকল বুলি আমি বুজো ইয়াৰ ৱৰ্ড ফৰ্মটো হল আৰ্টিকল আমি শব্দ এটাৰ আগত এ আৰু এন লগাও সো এ আৰু এনৰ অৰ্থ কি হল উইদাউট আৰু নট এটা প্ৰথম কথাটো চোৱা এথিষ্ট
টেষ্ট শব্দটোক গুৰুত্ব দিছো যাতে তোমালোকে বুজি পোৱা থিওক্ৰেসি আমি কলো এথিষ্ট বুলি কৈছিলো থিওফোবিয়া বুলি কৈছিলো এতিয়া এথিষ্ট আমি টেষ্ট শব্দটো ফৰ এক্সাম্পল কৈছো টেষ্ট মানে a person who lacks the belief in sorry টেষ্ট বুলি যেতিয়া আমি কওঁ a person who believes in God তাৰ আগত যদি আমি এটো লগাই দিওঁ এথিষ্ট হৈ যায় a person who does not believe in God যোনে ভগৱানক বিশ্বাস নকৰে ইয়াত এটো So, we're resuming. অলপ টেকনিকেল এৰৰ হৈছিলে এতিয়া দেখাইছো ইয়াত টেষ্ট শব্দটো so taste is the root word taste মানে কি হয় ভগৱানক বিশ্বাস যোনে কৰে এতিয়া ইয়াত প্ৰিফিক্সটো আমি যেহেতু আমি a আৰু n বুজি আছো মানে উইদাউট আৰু নট এইটো যেতিয়া আমি ইয়াত লগাই দিম atheist হৈ যায় তাৰমানে person who does not believe in God তেনেকে যদি চাব যাওঁ moral এটা root word হয় ইয়াত যদি আমি a লগাই দিওঁ আগত immoral হৈ যায় তাৰমানে lacking a moral sense ethics নথকা মানুহ যোনে ভাল বেয়া কি হয় বুজি নাপায় তাক immoral বুলি কোৱা হয় typical আমি শুনিছো typical not conforming to usual pattern স্বাভাৱিক নহয় so যেতিয়া atypical বুলি কওঁ এই শব্দত লগাই দিওঁ ই ডিনাই কৰে তাক তাৰমানে ই typical নহয় তাক atypical বুলি কোৱা হয় anarchy এতিয়া ইয়াত ফৰ এক্সাম্পল ইয়াত কি হৈ আছে ইয়াত n লগাইছো আমি anarchy prefix to হ'ল n atypicalত a amoralত a আৰু atheistত a লগাইছো আমি তেনেকে anemia বহুতে শুনিছে চাগে যাৰ তেজ নাই গাত so lacking a medical condition where people have red blood cells বা যাৰ তেজ কম থাকে তাক anemia বুলি কোৱা হয় ইয়াত n টো হ'ল আমাৰ prefix তেনেকে anecdote যেতিয়া ফৰ এক্সাম্পল মই যদি মোৰ অতীতৰ যদি কিবা কাহিনী ক'ব লৈছো বা সৰু সৰু আমি গল্প যদি আমি ক'ব লওঁ অতীতৰ তাক anecdote বুলি কোৱা হয় ঠিক আছে so a short amusing or interesting story about real incident or person so তাক anecdote বুলি কোৱা হয় so n so ইয়াত a a a n n n এইকেইটা হ'ল prefix এতিয়া আৰু এটা প্ৰিফিক্স আছে মাল্টি তেনেকে বহুত প্ৰিফিক্স আছে ইয়াত উদাহৰণস্বৰূপে আজি অকল দুটা লোৱা হৈছে ছেকেণ্ডটো হ'ল মাল্টি তোমালোকে বহুতেই শুনিছা মাল্টি শব্দটো মাল্টি এটা এডজেক্টিভ হয় আৰু ইয়াৰ অৰ্থ হ'ল মেনি বহুত সো বহুত বুজাবৰ কাৰণে আমি মাল্টি শব্দটো মাল্টি প্ৰিফিক্সটো আমি ব্যৱহাৰ কৰো সো মাল্টি টাস্ক সো টাস্কটো শুনিছা আই হেভ এ টাস্ক মোৰ কাম আছে টাস্ক সো ইয়াত যদি আমি মাল্টি লগাই দিওঁ আগত তাৰমানে মোৰ বহুত I have multiple work multiple tasks so multitask dealing with more than one task at a time second to হ'ল multiply আমি যেতিয়া অংক কৰো আমি জানো multiply কি হয় multiplication table multiply so multiply to increase or cause to increase in number or amount so multiply next one হ'ল multicolor যদি আমাৰ তাত এটা কালাৰ থাকে unicolor বুলি কওঁ আমি uni মানে single যদি মাল্টি বুলি কওঁ তাৰমানে আমাৰ তাত বহুত কালাৰ আছে সো মাল্টি কালাৰ সো মাল্টি আকৌ কৈছো ইটস আ প্ৰিফিক্স যোনটোৱে বুজায় মেনি আৰু লাষ্টটো হ'ল আমাৰ মাল্টিপল having many parts elements of members এটা যদি মই মোৰ তাত ঢেৰ আছে বস্তু যদি বুজাব যাওঁ তেতিয়া মই মাল্টিপল বুলি কম I will say I have multiple pens so মই যদি কওঁ do you have pens how many pen you have তোমালোকে ক'ব পাৰা I have multiple pens তাৰমানে মোৰ তাত দুটা বা তিনটাতকে তাতোধিক পেন আছে so multiple so এইটো বুজিবৰ কাৰণে লৈছো আজি দুটা এক্সাৰসাইজ এক্সাম্পল তোমালোকক আৰু শব্দ মই শেষত দি আছো so we'll now move on to suffix এটা প্ৰিফিক্স আকৌ কৈছো শব্দৰ আগত লাগে সাফিক্স শব্দৰ পাছত লাগে সো ডেফিনেশনটো ইয়াত দিয়া হৈছে সো আই এডভাইস ইউ অল টু প্লিজ ৰাইট ইট ডাউন
So similar to a prefix, suffix is an affix. Affix মানে যাক আমি ফিক্স কৰো। So আগত যদি ফিক্স কৰো prefix, পাছত যদি আমি ফিক্স কৰো suffix বুলি কয়, which is placed after the stem of a word. তাৰ মানে stem মানে সেই root base word টো। In short, suffix is a word or a letter placed after the stem or root of a word. So শব্দৰ পাছত অনুসৰ্গ। So able শব্দটো আমি শব্দটোৰ পাছত লগাও, চাবাচোন আগত আমি কেতিয়াও নলগাও, খুব কম। সো এবল শব্দটো আমি সদায় শেষত লগাও। ইয়াত উদাহৰণ আছে, এবলৰ ৱৰ্ড ফৰ্মটো হ'ল এডজেক্টিভ, ই নাউনটো কোৱালিফাই কৰে, সেইকাৰণে এডজেক্টিভ হয়। কেপেবল অৰ সুইটেবল টু ডু, কিবা এটা কৰাক বুজায়, তোমাৰ কেপেবিলিটি দক্ষতা আছে নে নাই তাক বুজায়। সো এডাপ্টেবল, এতিয়া আমি কি হয় এডাপ্টেবল যদি আমি অসমীয়াত ক'ব যাওঁ, তুমি ফৰ এক্সাম্পল আমি মোৰ ঘৰ যোৰহাটত, মই তেজপুৰলৈ গৈছো, অচিন ঠাই এডোখৰত যেতিয়া গৈছো, তাত যেতিয়া মই থাকি যদি মই অসুবিধা পাইছো, মই যদি মিলিব পৰা নাই, তেতিয়া আই নট এডাপ্টেবল, মই এডাপ্ট কৰিব পৰা নাই নিজকে। চ' যেতিয়া মই এডাপ্ট কৰিব পাৰিছো, তাত থাকিব পাৰিছো, তাক এডাপ্টেবল বুলি কয়। যেতিয়া সেই এনভাইৰনমেণ্টত আমি মিলি যাব পাৰো, সেইটোক এডাপ্টেবল। চ' কেপেবল অফ বিং এডাপ্টেড অৰ এডজাষ্টেড টু ডিফাৰেণ্ট কণ্ডিশ্যনছ। আমি বেলেগ বেলেগ ধৰণৰ যেতিয়া আমি এনভাইৰনমেণ্টত যেতিয়া আমি নিজকে খাপ খুৱাব পাৰো, তাক এডাপ্টেবল বুলি কোৱা হয়। নেক্সট ইজ কমফৰ্টেবল। চ' ইয়াত যদি চাব যোৱা, এডাপ্ট এবল, কমফৰ্ট এবল। চ' আমি যেতিয়া কমফৰ্ট বুলি কওঁ, আমি কেতিয়া কমফৰ্ট বুলি কওঁ? when we have ease. So providing physical ease or relaxation, comfort. So যেতিয়া আমি comfortable, তাৰমানে এটা state বুজায়। So I'm যেতিয়া মই ৰিলেক্স কৰি আছো, যদি সোধে how you are, I'm comfortable. Are you feeling comfortable? যদি আমি কাৰোবাক বহিবলৈ কৈছো, বহি যদি অসুবিধা পাইছো, তেতিয়া আমি কম যে I'm not feeling comfortable, there is discomfort বুলি আমি কম। আৰু যদি কওঁ যে I'm comfortable, তাৰমানে বুজাইছো যে মই বহি ভাল পাইছো, I'm at ease, ৰিলেক্স কৰিছো। So comfortable. Next one is dependable. আমি কাৰোবাৰ ওপৰত যেতিয়া নিৰ্ভৰ হ'ব পাৰো, তাক আমি dependable বুলি কওঁ। So trustworthy and reliable. So তোমালোকৰ কাৰণে মই ইয়াত মানে I've given the meaning to you all. So তোমালোকে বুজিব পাৰা ইয়াত ভালকে। So আমি যেতিয়া লোকক ট্ৰাষ্ট কৰিব পাৰো, তাক ডিপেণ্ডেবল বুলি কওঁ। এতিয়া প্ৰব্লেমটো হৈছে যে আজিৰ দিনত বহুত মানুহ ডিপেণ্ডেবল নহয়। আৰু ডিপেণ্ডেবল বুলি আমি যেতিয়া কওঁ, আমি ৰাহুল দ্ৰাবিড়ক আগতে ডিপেণ্ডেবল বুলি কৈছিলো, ডিপেণ্ডেবল ক্ৰিকেটাৰ, ৰাইট? তেওঁৰ ওপৰত তুমি ডিপেণ্ড কৰিব পাৰা। So dependable, manageable. So ইয়াত চব শেষত যদি চাব যোৱা, শেষত চব able লিখা আছে, তাৰমানে ableটো আমি শব্দটোৰ পাছত লগাইছো। So it's a suffix. So manageable, যেতিয়া মেনেজ কৰিব পাৰিছো, কামটো মেনেজ কৰিব পাৰিছানে? তুমি ক'বা কামটো মেনেজ কৰিব পাৰিছো because it is manageable. কামটো মেনেজ কৰিব পাৰিছো আমি। So next আৰু এটা লিখিছো গ্ৰাম। এইকেইটা আমি বহুলভাৱে আমি যেতিয়া আমি কওঁ, আমি ব্যৱহাৰ কৰি থাকো বা আমি শুনি থাকো, সেইকাৰণে এইকেইটা উদাহৰণ দিয়া হৈছে ইয়াত। নেক্সট হ'ল গ্ৰাম। এতিয়া ডায়েগ্ৰাম, টেলিগ্ৰাম, কিলোগ্ৰাম, এপিগ্ৰাম। চ' এই শব্দবিলাক আমি আজিকালি প্ৰায় শুনিবলৈ পাওঁ। চ' ডায়েগ্ৰাম ফৰ এক্সাম্পল, তোমালোকে ষ্টুডেণ্ট হয়, তোমালোকে জানা, আমি যেতিয়া ফৰ এক্সাম্পল চাইন্সত বায়লজি যেতিয়া আমি এটা ড্ৰয়িং কৰো, তাক ডায়েগ্ৰাম বুলি কোৱা হয়। চ' ডায়েগ্ৰাম। চ' গ্ৰাম মানে কি হয়? গ্ৰাম লিখাও হ'ব পাৰে, পিকচাৰ হ'ব পাৰে, ঠিক আছে, এখন লেটাৰো হ'ব পাৰে। চ' ডায়েগ্ৰাম, ৰাইটিং, লেটাৰ অৰ ড্ৰন। চ' আমি ডায়েগ্ৰাম কথা যেতিয়া কওঁ, ডায়েগ্ৰামখন এখন লিখনি হ'ব পাৰে, কোনোবাই লিখি দিব পাৰে, বা এখন পিকচাৰো হ'ব পাৰে। চ' ডায়েগ্ৰাম পিকচাৰ হয়। চ' a simplified drawing showing the appearance, structure or working of something or a chart or plan, diagram. Next to program. So আজি program কি আছে? কাইলে programত কি আছে? So program, a planned series of activities or procedures. So কাইলে for example তোমাৰ কাৰ্যৱালী কি? কাইলে দিনত কি কৰিবা? কি প্ল্যান আছে? So সেই প্ল্যানটোক আমি program বুলি ক'ব পাৰো। ঠিক আছে? So program. Next হ'ল epigram. A brief, clever and often witty statement or poem expressing a single thought or observation. এই witty remark বিলাকক আমি epigram বুলি কওঁ। ঠিক আছে? For example, the child is the father of man. আমি ইংৰাজীত প্ৰায় কওঁ যে বাচ্চাটোৱে ডাঙৰ মানুহক বহুত কিবা কিবি শিকাই থৈ যায়। A child is the father of man. যেতিয়া আমি অলপ witty, অলপ sarcastic, অলপ smartly যেতিয়া আমি কিছুমান কথা ক'ব যাওঁ, তাক epigram বুলি কোৱা হয়। epigram বিলাক সাধাৰণতে সদায় এটা সেন্টেন্স, বেছি বহুল মানে দীঘলীয়া নহয়, very short sentence হয় epigram। আৰু টেলিগ্ৰামটো তোমালোকে ইউজ কৰাই। So tele মানে distant, gram. So a message sent by telegraph and delivered in written or printed form is called telegram. এতিয়া তোমাক এক্সাৰচাইজৰ কাৰণে মই এটা শব্দ দিছো, লজি, LOGY।
এতিয়া লজি লগাই পেলাই তোমালোকে কিমান শব্দ বনাব পাৰা বা শব্দ গঠন কৰিব পাৰা তোমালোকে ইনবক্সত লিখি দিব পাৰা। পাইছো তেনেকে লজি লগাই পেলাই তোমালোকে কিমান শব্দ লিখিব পাৰা লিখা আৰু ইনবক্সত টাইপ কৰা। অ'কে চ' তোমালোকৰ ৰেছপন্সবিলাক পাই আছো ইনবক্সত এণ্ড আই এম ৰিয়েলি ভেৰি হেপী যে তোমালোকে খুব শুদ্ধ মানে বেছিভাগেই শুদ্ধ উত্তৰ দিছা। চ' ফৰ এক্সাম্পল ইফ ইউ টক এবাউট বায়'লজি, বহুতে বায়'লজি পঢ়িছা, বায়'লজি কি হয় ক'বলৈ নাযাওঁ, বাট বায়' মানে কি হয়? বায়' ইজ লাইফ। যেতিয়া লজি লগাই দিয়ে লজি কি হয়? লজি ইজ ষ্টাডি অফ। চ' লজিৰ তাৰ নিজৰ এটা অৰ্থ আছে। চ' চ' ষ্টাডি অফ কি ষ্টাডি কৰিছা? So if I say bio মানে লাইফ, so লাইফৰ যদি মই ষ্টাডি কৰিছো তেতিয়া সি হ'ল বায়'লজি। ঠিক আছে, তেনেকে তোমাকে বহুতেই লিখিছা এষ্ট্ৰলজি, নিউৰলজি, ভেৰি গুড, সাইকোলজি, জিঅ'লজি, এন্থ্ৰোপলজি, ভেৰি গুড। চ' তোমালোকে চাগে বুজি পাইছা এতিয়া লজিটোৰ অৰ্থ এটা আছে আৰু তাৰ আগত যিটো আমি শব্দবিলাক যিটো লগাই আছো, ফৰ এক্সাম্পল বায়', এষ্ট্ৰ, নিউৰো, ফিজিঅ' আৰু এন্থ্ৰ, জিঅ' ইয়াৰ চবৰে নিজৰ নিজৰ এটা অৰ্থ আছে। যেতিয়া এই দুটা শব্দ আমি লগ লগাই দিছো ই এটা নতুন শব্দ গঠন কৰিছে। চ' বায়'লজি, জিঅ'লজি, এন্থ্ৰপলজি, ফিল'লজি, নিউৰলজি, নেফ্ৰলজি, চ' গোটেই ষ্টাডি হয়, কাৰ্ডিঅলজি। অ'কে, ভেৰি গুড। এতিয়া চ' উইল প্ৰচিড টু দ্য নেক্সট শ্লাইড। Okay, এতিয়া now this is easy, but then অকমান ইয়াত কষ্ট কৰিব লাগে because we are talking about parts of speech now. এতিয়া parts of speech ইংৰাজীত কেইটা parts of speech আছে? If I have to rephrase this question, most of you know how many parts of speech are there in English? Yes, good. There are 8 parts of speech. এতিয়া যেতিয়া আমি word formৰ কথা কওঁ, word formটোত আমি 4টা parts of speechত আমি ধ্যান দিম: verb, noun, adjective আৰু adverb। ঠিক আছে, চ' ৱৰ্ড ফৰ্মেশ্যন বাকী যিখিনি আমাৰ পাৰ্টছ অফ স্পীচ আছে তেওঁলোকে আমি কণ্টেন্ট ৱৰ্ড বুলি নকওঁ। তেওঁলোকে এটা এটা সঠিক অৰ্থ কেতিয়াও নিদিয়ে। এতিয়া ফৰ এক্সাম্পল যেতিয়া আমি এক্ট বুলি কওঁ ই ডেফিনেট এটা অৰ্থ বুজাই আছে। বাকী যিবিলাক আমি বাকী প্ৰেপজিশ্যন বুলি যদি আমি কৈ আছো, প্ৰেপজিশ্যন বা আমাৰ ইণ্টাৰজেকশ্যন বা কনজাংচন, এইবিলাকে ষ্ট্ৰাকচাৰ দিয়ে, বুজাত সহায় কৰে, বা দেন অৰ্থবিলাক আমাৰ সদায় এই 4টা ৱৰ্ড ফৰ্মেহে আগুৱাই লৈ যায়। সেইকাৰণে শব্দটোক আমি যেতিয়া আমি ৱৰ্ড ফৰ্মৰ কথা কওঁ আমি এই 4টাৰ কথাই কওঁ, বিকজ শব্দ আমি যেতিয়া ভাষা কওঁ, আমি যেতিয়া শব্দ ব্যৱহাৰ কৰি আছো এই শব্দকেইটাই অৰ্থ প্ৰদান কৰে বা অৰ্থটোক আগবঢ়াই লৈ যোৱাত সহায় কৰে। সেইকাৰণে our focus should always be to understand these 4 word form. So verb, noun, adjective আৰু adverb. আৰু যদি চাব যোৱা এই শব্দবিলাকৰে বেলেগ বেলেগ ফৰ্ম হয়। এতিয়া act for example, act is a verb, কিবা কৰা বুজায়, ক্ৰিয়া। So act। এতিয়া actটোক আমি noun বনাব পাৰিম action। তেনেকে act যিটো verb আছিল, action যেতিয়া আমি কম সি noun হৈ গ'ল, তাক যেতিয়া আমি active বুলি কম সি adjective হ'ব। এতিয়া he is very active, she is very active,
তো আমি কাক বুজালো সেই মানুহজনক বা সেই ছোৱালীজনীক বুজাইছো যে তেওঁ বিৰাট এক্টিভ হয় সেইকাৰণে এইটো এডজেক্টিভ হ'ল একচন কিবা এটা কৰা বুজায় চ' সেইকাৰণে ইন নাউন এক্ট কৰি থকাটো ক্ৰিয়াটোক বুজায় আৰু কেনেকে কৰিলে কামটো দেট ইজ দ্য এডভাৰ্ব কামটো এক্টিভলি কৰিছে আৰু এটা ট্ৰিক এডজেক্টিভটোক যেতিয়া আমি লি লগাই দিওঁ শেষত নাও দিছ ইজ আৰু যেতিয়া চাবা আকৌ ওৱান মোৰ টিপ আমি যেতিয়া ইংলিছৰ ৰুলছ বিলাকৰ কথা কওঁ আমি যেতিয়া গ্ৰামাৰ ষ্টাৰ্ট কৰিম তেতিয়া উইল টক এবাউট ৰুলছ ইংৰাজী ৰুলছ বিলাক বেছড অন কনভেনশ্যন আমি যেতিয়া কৈ থাকো সেই ৰুল বিলাক ফৰ্ম হৈ গ'ল এতিয়া অংকৰ নিচিনাকে ফিক্স নহয় ৰুলছ বিলাক চ' সেইকাৰণে কি হয় বহুতে বুজি পোৱাত বহুত প্ৰব্লেম হ'ব পাৰে কাৰণ ফিক্স ৰুল যদিও আমি কৈ আছো ফিক্স ৰুল ইয়াত এক্সেপশ্যন বহুত থাকে চ' জেনেৰিক হয় সদায় ৰুলছ বিলাক চ' সেই ৰুলছ বিলাক যেতিয়া সদায় চাবা এটা ৰুল হ'ল যে আমি এডভাৰ্ব কেনেকে বনাম শব্দ এটা বা কেনেকে আইডেন্টিফাই কৰিবা যে শব্দটো এডভাৰ্ব হয় তাত লি লগ থাকিব চ' এডজেক্টিভটোত যেতিয়া আমি লি লগাই দিম চ' when we add লি in any adjective it becomes an adverb so actively she is beautiful how she has done the job she has done the job beautifully so লি লগাই দিলো এতিয়া ব্ৰুচ লি এডভাৰ্ব নহয় কেটলি য'ত আমি পানী গৰম কৰো সেইটো এডভাৰ্ব নহয় চ' প্লিজ ডোন্ট কনফিউজ উইথ আমি অসমীয়াত লগোৱা লি চাইনা যেতিয়া লিটো চাৰনেম হয় সেইটো লি আৰু ইংৰাজী লিটো একে নহয় এল ডাবল ই চ' জেটলি এডভাৰ্ব নহয় বিকজ জেটলি ইজ এ পাৰ্চনছ নেম কমন নাউন বা প্ৰপাৰ নাউনত আহিব চ' এক্টিভলি লি চ' ৱৰ্ড ফৰ্মত কি থাকিব চাৰিটা থাকে বাট ইয়াৰো এক্সেপশ্যন থাকে ফৰ এক্সাম্পল ফান শব্দটোৰ চাৰিটা ফৰ্ম নাথাকিবও পাৰে চ' ভাৰ্ব নাউন এডজেক্টিভ আৰু এডভাৰ্ব এইকেইটা চাৰিটা ফৰ্ম হয় এটা শব্দক আমি ফ'ৰ ডিফাৰেণ্ট ৱেজত আমি তাক এক্সপ্ৰেছ কৰিব পাৰো চ' ফৰ এক্সাম্পল বিউটিফাই টু ভাৰ্ব হয় বিউটি নাউন হয় বিউটিফুল টু এডজেক্টিভ হয় আৰু বিউটিফুলি চ' এটা শব্দটোকে আমি চাৰিটা ডিফাৰেণ্ট ৱেজ আমি এক্সপ্ৰেছ কৰিছো আৰু ইট মিনছ ডিফাৰেণ্ট থিং সেইকাৰণে ভাৰ্ব নাউন এডজেক্টিভ আৰু এডভাৰ্ব ফ'ৰ ডিফাৰেণ্ট ক্লাছিফিকেশ্যনছ বা চাৰিটা ডিফাৰেণ্ট পাৰ্টছ অফ স্পীচ আকৌ কওঁ পাৰ্টছ অফ স্পীচ বুলি কিয় কওঁ আমি যে কথা কৈ আছো তাক স্পীচ বুলি কোৱা হয় চ' স্পীচটোক যেতিয়া আমি কেটেগৰাইজ কৰিব যাওঁ বা ভাঙিব যাওঁ তাক পাৰ্টছ বুলি ক'ম চ' পাৰ্টছ অফ স্পীচ হয় চ' আমি যেতিয়া কথা পাতো আমাৰ কথা পাতে থুলতে আঠটা যিটো আমি কলো দেৰ আৰ 8 পাৰ্টছ অফ স্পীচ এই আঠটা থাকে আৰু বেলেগো থাকে বাট দেন মূলতে আঠটা থাকে চ' যেতিয়া when you try to identify these words চ' কোনোবা এটা নাউন হ'ব পাৰে কোনোবা এটা ভাৰ্ব হ'ব পাৰে কোনোবা এটা এডজেক্টিভ হ'ব পাৰে কোনোবা এটা এডভাৰ্ব হ'ব পাৰে তাৰ মাজতে কোনোবা এটা তোমাৰ আৰ্টিকল হ'ব কোনোবা এটা ডিটাৰমিনাৰ হ'ব কোনোবা এটা প্ৰেপজিশ্যন হ'ব চ' আমি স্পীচত যেতিয়া আমি যিবিলাক শব্দ ব্যৱহাৰ কৰিছো সেই শব্দটোক যেতিয়া আমি আইডেন্টিফাই কৰিম আৰু কোনটো ক্লাছত পৰিছে সেইটোৱে হ'ল তোমাৰ ৱৰ্ড ফৰ্ম বা ৱৰ্ড ক্লাছ চ' ভাৰ্ব নাউন এডজেক্টিভ এডভাৰ্ব আকৌ কৈছো বাকী পাঁচটাৰ ৱৰ্ড ক্লাছৰ কথা আমি নকওঁ বা ৱৰ্ড ফৰ্মৰ কথা আমি নকওঁ কাৰণ সিহঁতে ষ্ট্ৰাকচাৰ প্ৰভাইড কৰে শব্দটোক অৰ্থটোক আগুৱাই লৈ যোৱাত বা দেন অৰ্থটো এই শব্দকেইটাহে প্ৰকাশ কৰে চ' যদি ফৰ এক্সাম্পল মই কওঁ মোৰ নাম মাই নেম ইজ পুলক বৰা এতিয়া ইয়াত মাই ইজ ই ষ্ট্ৰাকচাৰ প্ৰভাইড কৰিছে চ' মাই ইজ এ প্ৰনাউন ইজ টু ভাৰ্ব হয় চ' মাই নেম ইজ পুলক বৰা মই যদি তোমালোকক কওঁ নেম পুলক বৰা তোমালোকে তাত বুজি পাবা নে নাপোৱা চ' নেম পুলক বৰা বুলি গম পাবা যে মই মোৰ কথা কৈ আছো চ' মাই ইজ বুলি যদি মই অকলে কওঁ মাই ইজ কিবা বুজি পাইছা নাই পোৱা তাৰমানে মাই ইজটোৱে ষ্ট্ৰাকচাৰ প্ৰভাইড কৰিছে আমাৰ এই কণ্টেন্ট ৱৰ্ড কেইটাত অৰ্থটো বেটাৰ এক্সপ্ৰেছ কৰিবৰ কাৰণে ভালকে প্ৰকাশ কৰিবৰ কাৰণে চ' মাই নেম ইজ পুলক বৰা চবেই ভালকে বুজি পালা নেম পুলক বৰা বহুতেই বুজি পাইছা বহুতে কনফিউজন থাকিব পাৰে বাট নেম পুলক বৰা বুলি ক'লেই বুজি পাই যাবা বাট নেম পুলক বৰাটো অলপ আধৰুৱা যেন লাগে সেইকাৰণে আমি ষ্ট্ৰাকচাৰ দিম ইয়াত ষ্ট্ৰাকচাৰ কোনে দিব আমাৰ প্ৰেপজিশ্যনে দিব আমাৰ আৰ্টিকলে দিব আমাৰ বি ভাৰ্ব কেইটাই দিব মডেল ভাৰ্ব কেইটাই দিব চ' মাই নেম ইজ পুলক বৰা বুলি ক'ম বাট অকল মাই ইজ বুলি যদি মই কওঁ ই শব্দ কেতিয়াও অৰ্থ প্ৰকাশ নকৰে সেইকাৰণে আমি ৱৰ্ড ফৰ্মত আমি এই চাৰিটাক সদায় গুৰুত্ব দিম ঠিক আছে চ' আৰু এক্সাৰচাইজ আছে তলত তোমালোকে চাব পাৰা ইউ কেন টেক এ পিকচাৰ অৰ ইউ কেন জাষ্ট ৰাইট ইট ডাউন চ' এইকেইটা আছে আৰু বেলেগো আছে উইল ডিছকাছ So the slide, the slide is in front of you. You can, if you want to take a screenshot, you can take a screenshot. Okay.
হল ওকে সো যদি বুজি পাইছা আমি শেষৰ পৰ্যায়লৈ যাওঁ the last leap of today's presentation compound words না বহুতে জানা কম্পাউণ্ড ৱৰ্ডছ কি হয় হলো ইয়াত লিখা আছে চোৱা কম্পাউণ্ড ৱৰ্ড যদি আমি থুলতে বুজিবলৈ যাওঁ সাধাৰণ ভেৰি ভেৰি বেসিক ৱে যদি আমি বুজিবলৈ যাওঁ কম্পাউণ্ড ৱৰ্ডছত কি হয় দুটা পৰিপক্ক শব্দ মানে কনক্ৰিট ৱৰ্ডছ তাৰ নিজৰ অৰ্থ থাকেই সদায় সো এই প্ৰিফিক্স বা সাফিক্স হিচাপে গঢ় নলয় দে আৰ কনক্ৰিট ৱৰ্ডছ পৰিপক্ক শব্দ যেতিয়া আমি দুটা কনক্ৰিট ইম্পৰ্টেন্ট ৱৰ্ডছ মানে কমপ্লিট ৱৰ্ডছক যেতিয়া আমি একলগ লগাই দিওঁ তাক কম্পাউণ্ড ৱৰ্ডছ বুলি কোৱা হয় এতিয়া হেণ্ড বেগ For example, hand মানে হাত, bag মানে ছবি যোনটো কেৰি কৰো আমি সো যদি হাতত লোৱা বেগটোক আমি হ্যান্ড বেগ বুলি কোৱা হয় সো হ্যান্ড এন্ড বেগ এটা যদি আমি স্প্লিট কৰো তাক হ্যান্ড is a word in itself ইয়াৰ নিজৰ এটা অৰ্থ আছে বেগ is a word in itself আৰু ইয়াৰ নিজৰ এটা অৰ্থ আছে এই দুটা শব্দ যেতিয়া আমি একলগ লগাই দিম ই দুটা শব্দ নহয় ই এটা শব্দ হ'ব সো তেনেকৈ আমি ওয়ার্ড ফর্ম কৰিব পাৰো সেইটো কয় কম্পাউণ্ড ৱৰ্ডছ বা কম্পাউণ্ডিং ইন ইংলিশ সো ইয়াত এক্সাম্পল দিয়া হৈছে তোমালোকক নাও ব্ল্যাক board now phobia শব্দটো for example there is an error for ইয়াত আমি লগাব পাৰবা ফোবিয়াটো তোমালোকে ফোকাস নকৰিবা সো ব্ল্যাক board আমি জানো সবে ব্ল্যাক board কি হয় ব্ল্যাক এডজেক্টিভ হয় board নাউন হয় সো আমি যদি ইয়াৰ ওয়ার্ড ফর্মটো কথা কব যাও দুটাই বেলেগ বেলেগ ওয়ার্ড ফর্ম হয় দুটা নিজে পৰিপক্ক শব্দ হয় দে ওয়ার্ড ইন ইটসেলফ যেতিয়া আমি দুটাক একেলগ লগাই দিছো সো ব্ল্যাক এন্ড board এটা শব্দ হৈছে কাপ board cupboard. Swimming is a verb in action. আৰু pool দুটাক যেতিয়া আমি লগ লগাই দিছো সুইমিং পুল হল এতিয়া এটা কথা মন কৰিব লাগে ইয়াত চাবা কম্পাউণ্ডিং ৱৰ্ডছত তিনটা ধৰণে আমি লিখিব পাৰো এটা ব্ল্যাক আৰু বোৰ্ডৰ মাজত আমি কেতিয়াও স্পেচ নাই দিয়া তাৰমানে ইয়াক লগত লিখিছো আমি ই এটা শব্দই হয় swimming pool so swimming আৰু পুলটোৰ মাজত স্পেচ এটা আছে if you could see there is a space between swimming and pool now যদিও স্পেচ আছে it's not a different word একেই word হয় so swimming pool full moon so full আৰু moon ইয়াত যদি চাব যোৱা full আৰু moonটোৰ মাজত গ্যাপ এটা আছে so full moon যদিও গ্যাপ আছে আকৌ বুজাই দিছো যে তেওঁলোক পৃথক শব্দ নহয় তেওঁলোকক এটা শব্দ হিচাপে ধৰা হ'ব সো ফুল মুন সো আমি ইয়াত কেনেকৈ ওয়ার্ড ফর্ম কৰিছো আমি দুটা শব্দ লগ লগাই পেলাই আমি এটা নতুন শব্দ বনাই দিছো সেইটো কয় কম্পাউণ্ড ৱৰ্ডছ এটা ফোর্থটো সোয়া চেক ইন আমি যেটা এয়ারপোর্ট গৈ আছো আমি যেটা হোটেল গৈ আছো আমি চেক ইন কৰো সো চেক ইন ইয়াত আমি এটা হাইফেন দিম সো ইয়াত হাইফেনেৰে আমি কি কৰিছো এটা শব্দক আনটো শব্দৰ লগত আমি অকমান পৃথক কৰিছো কিন্তু হলো কি এটা শব্দই পৰিপক্ক শব্দ হয় ওয়ান কমপ্লিট ওয়ার্ড সো চেক ইন চেক আউট যদি আমি লগাই দিছো আউট ওলাই যোৱা সো চেক আউট তেনেকে ফাদাৰ ইন ল তোমাক বুজাবৰ কাৰণে যে কম্পাউণ্ডিং ওয়ার্ড আমি সাধাৰণতে দুটা শব্দতে লগাও বা কেতিয়াবা তিনটা শব্দ থাকিব পাৰে সো ফাদাৰ ইন ল এটা ফাদাৰ is a noun in is a preposition law is also a noun so father in law যেতিয়া father in law আমি বুজাও আমি জানো যে father in law আমি সদায় কাক বুজাও somebody who is lawfully your father আমি যেটা বিয়া পাতো okay so father in law that means legally তোমাৰ যোন দেউতা হয় বা lawfully তাক আমি father in law বুলি কওঁ অসমীয়াত শহুৰ দেউতা বুলি কওঁ আমি বা শহুৰ so এইখিনি তোমালোকৰ কাৰণে দিছো so compound words তোমালোকে যদি বুজি পাইছা just give a thumbs up আৰু যদি example দিব বিচাৰা please inbox is open inboxত তোমালোকে টাইপ কৰিব পাৰা আৰু যদি বুজি পোৱা নাই I can revisit
Okay, so welcome back, and I've seen your responses. I'm so happy once again. Happy in the sense that because this is our first class, and the kind of responses that you are giving in the inbox is really very overwhelming. খুবেই ভাল লাগিছে because all of you are participating so well. আৰু এটা কথা আকৌ কৈ আছো যে তোমালোকৰ আনসাৰ বিলাক শুদ্ধ শুদ্ধ হৈছে, and that gives me enough confidence to move forward. তাৰমানে চোৱা ভুল এৰৰ যোনটো আমি কওঁ ইংৰাজীত, এৰৰ ইজ এ লাৰ্নিং প্ৰচেছ। ভুল হ'ব। ভুল কৰা মানে কি? ভুল মানে তুমি শিকিছা, আগ্ৰহ কৰি আছা, শিকি আছা, শিকিলে ভুল হবই। ভুল কৰিলে আমি গম পাম কিহত ভুল কৰিছা, এইটো শুধৰাই দিব পাৰিম। চ' প্ৰয়াস কৰি গৈ থাকা, ভুল হওক শুদ্ধ হওক ডাজন্ট মেটাৰ, বাট দেন প্লিজ পাৰ্টিচিপেট, ইণ্টাৰেক্ট কৰা। যদিও আমি জানো যে ইণ্টাৰেকশ্যনটো ইয়াত আমি টেক্সটেই ৰাখিছো, ইউ নট মেকিং ইউ আনমিউট, কাৰণ ই অলপ টেকনিকেল প্ৰব্লেম ক্ৰিয়েট কৰে আমাৰ গোটেই ফ্ল'টোত। চ' সেইকাৰণে আমি জাষ্ট এলাউিং ইউ টু টাইপ, বাট দেন দ্য কাইণ্ড অফ ৰেচপন্সেছ দ্যাট ইউ আৰ গিভিং ইন so very overwhelming আৰু বহুত সঠিক, very correct. So I'm very hopeful যে তোমালোকে যিটো প্ৰয়াস কৰি আছা, এনেকে যদি কৰি কৰি গৈ থাকা, job is just 2 steps or 3 steps away. জব তোমালোকক জব কোনে নিদিব এনেকে। চ' প্লিজ গ' অন প্ৰিপেয়াৰিং, ভেৰি গুড। এতিয়া যদি বুজি পালা গোটেইখিনি, চ' আমি কি কি শিকিলো? আমি ৱৰ্ড ফৰ্মেশ্যনত আমি প্ৰথম শিকিলো যে ৱৰ্ড ফৰ্ম কেনেকে হয়, কেনেকে আমি ৱৰ্ড ফৰ্ম কৰো, আৰু ৱৰ্ড ফৰ্ম কৰিবই লাগিব, নহলে ভাষাটো সীমিত হৈ যাব। চ' প্ৰত্যেকৰে বেলেগ বেলেগ ভাষা, লেংগুৱেজ ইজ ক্ৰিয়েটিভ। দিছ এবিলিটি অফ দ্য লেংগুৱেজ টু ক্ৰিয়েট অন ইটছ অন is because of word formation. এটা word কিহৰ কাৰণে দৰকাৰী? word এইটো কাৰণে দৰকাৰী কাৰণ word নাথাকিলে ভাষা নাথাকিব। So আমি word build up কৰিব লাগিব। So as a applicant or as a aspirant, okay, চাকৰিৰ কাৰণে যদি এস্পায়াৰ কৰা, বা কম্পিটিটিভ এক্সামৰ কাৰণে এস্পায়াৰ কৰি আছা, বা জবৰ কাৰণে এস্পায়াৰ কৰি আছা, জবত থাকিব লাগে, বা সাধাৰণভাৱে মানুহৰ লগত কথা পাতিব লাগে, বেটাৰ এক্সপ্ৰেছন, ৱৰ্ড সদায় লাগিব। চ' আজিৰ দিনত কমিউনিকেশ্যন স্কিল ইজ ভেৰি ইম্পৰ্টেণ্ট, ইয়ৰ লেংগুৱেজ স্কিল ইজ ভেৰি ইম্পৰ্টেণ্ট। চ' তুমি কেনেকে কমিউনিকেট কৰি আছা, ইটছ ভেৰি ভেৰি ইণ্টিগ্ৰেল। আৰু কমিউনিকেশ্যনৰ আৰতে হৈছে লেংগুৱেজ। আৰু লেংগুৱেজ যেতিয়া আমি আকৌ কৈ আছো, ইন এ ভেৰি জেনেৰিক আণ্ডাৰষ্টেণ্ডিং, লেংগুৱেজ ইজ ৱৰ্ডছ। যিমান পাৰা ৱৰ্ডছ, শব্দকোষ বঢ়াই বঢ়াই গৈ থাকা। এণ্ড ওৱান key tip to develop your word or develop your vocabulary is please read newspapers. Read novels, read textbooks, read as much as possible. আৰু যিমান নিউজ পেপাৰ পঢ়িবা, তোমালোকে যে কোৱা স্যাৰ কমন কিবা দিব পাৰিব নেকি, বা স্যাৰ পেটাৰ্ণটো দেখাই দিব পাৰিব নেকি, কেনেকুৱা ধৰণৰ শব্দ সাধাৰণতে সোধা যায়। চ' মই কম, no, you can empower yourself. তোমালোকে নিজেই বিচাৰিব পাৰিবা কেনেকে। just go on reading newspapers. যেতিয়া নিউজ পেপাৰ আমি পঢ়ো, they go on using some repetitive words. কিবা ডাঙৰ ইভেন্ট হৈছে, তাত সেই আৰ্টিকেল বিলাক পঢ়া। কিবা কনক্লেভ হৈছে, সেই আৰ্টিকেলবিলাক পঢ়া, আৰু তাত কি কি শব্দ প্ৰয়োগ কৰা হৈছে, দ্য কাইণ্ড অফ ৱৰ্ডছ দ্যাট আৰ ৰিটেন ডাউন, সেইবিলাক হাইলাইট কৰা। হাইলাইট কৰি লিখা নোটবুক এখনত। আৰু ডিক্সনেৰী চোৱা, ডিক্সনেৰীৰ পৰা এখন নিজৰ কাৰণে এখন নোটবুক প্ৰিপেয়াৰ কৰা, এটা ভকেবুলাৰী ৱৰ্ড ষ্টক বিল্ড আপ কৰা। আৰু ৱৰ্ড ষ্টকটো বিল্ড আপ কৰিলেই নহব, ইয়াক প্ৰয়োগ কৰা। চ' চেণ্টেন্স লিখিবলৈ আৰম্ভ কৰা, ষ্টাৰ্ট ৰাইটিং চেণ্টেন্সেছ উইথ দেট ৱৰ্ড। আৰু লাহে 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 নিজে যেতিয়া কথা পাতিবা, সেই শব্দবিলাক প্ৰয়োগ কৰা, ইউজ দেট ৱৰ্ডছ ইন ইয়ৰ চেণ্টেন্সেছ। আৰু চাবা, আফটাৰ এ পইণ্ট অফ টাইম ৱৰ্ডটো শুনাৰ লগে লগে তোমালোকক প্ৰম্পট কৰিব যে আচ্ছা এইটো হয়। চ' আকৌ কৈছো, ইংৰাজী ভাষাটো ৰুলবিলাক কনভেনশ্যন, আমি যিমান কওঁ, যিমান প্ৰয়োগ কৰো, আমি যিমান ইউজ কৰো, ৰুলছ বিলাক নিজে নিজে আমি বুজি পোৱা হৈ যাওঁ। চ' ডোন্ট ৰিলাই অন ইট ৰুলছ। ৰুলবিলাক নিজে আয়ত্ত কৰা। কেনেকে কৰিবা? যিমান বেছি পঢ়া, যিমান বেছি লিখা। চ' ভাষাটো খুব প্ৰয়োগ কৰা। এতিয়া চ' ভকেবুলাৰী ইজ ভেৰি ভেৰি ইণ্টিগ্ৰেল। ভকেবুলাৰী আমি শিকিলো কেনেকে ফৰ্ম হয়, 4টা ডিফাৰেণ্ট ৱেজত ফৰ্ম হয়। ৰুট ৱৰ্ডটো থাকেই, বেছ ৱৰ্ডটো। বেছ ৱৰ্ডটোৰ আগত আমি যেতিয়া এটা এফিক্স লগাই দিওঁ, তাক প্ৰিফিক্স বুলি কয়, উপসৰ্গ। শেষত যেতিয়া আমি লগাই দিওঁ, শব্দটো শেষত যেতিয়া লগাই দিওঁ, অনুসৰ্গ বুলি কয়, চাফিক্স বুলি কয়। তাৰপিছত ৱৰ্ড ফৰ্ম, শব্দটো তোমাৰ ভাৰ্ব হয়, নে শব্দটো তোমাৰ এডভাৰ্ব হয়, নে নাউন হয়, নে এডজেক্টিভ হয়। আৰু লাষ্টত আমি কম্পাউণ্ড ৱৰ্ড শিকিছো। আৰু ইয়াতো বেলেগ বেলেগ আৰু কেটেগৰী আছে, যেনেকে ৱৰ্ড ফৰ্ম হয়। বাট কম্পিটিটিভ এক্সামৰ ক্ষেত্ৰত, বা তোমালোকে যিটো পাৰ্চপেক্টিভত ইংলিছ শিকি আছা, সেইবিলাক আমাৰ কাৰণে নালাগে এতিয়া। চ' ফৰ ইয়ৰ পাৰ্পাজ তোমালোকে এই 4টা সদায় মনত ৰাখিবা। এতিয়া আই এম গোইং টু গিভ ইউ চাম ৱৰ্ডছ এজ পাৰ্ট অফ আৰ এক্সাৰচাইজ। তোমালোকে প্লিজ ৰাইট ইট ডাউন ইন ইয়ৰ নোটবুক, এণ্ড দেন ডু ইট, এণ্ড দেন তাৰ উদাহৰণ কিছুমান ইনবক্সত তোমালোকে দিব পাৰা। অ'কে, চ' টেক আউট ইয়ৰ পেন এণ্ড গ অন ডুইং দিছ এক্সাৰচাইজেছ। চ' আমি ৰুট ৱৰ্ডৰ পৰা আৰম্ভ কৰিম। চ' এইটো আমি কৰিছিলো এবাৰ, তোমালোকে আকৌ কৰা।
ওকে, 1 2 3 4 5, পাঁচটা শব্দ হৈ যাব। নেক্সট আমি কৰিম প্ৰিফিক্স। নেক্সট প্ৰিফিক্স আৰু সাফিক্স কৰিম। প্ৰিফিক্সত দিছো ৰি, চ' পাঁচটা পাঁচটা শব্দ দিছো। প্লিজ গ অন ডুইং দ্য এক্সাৰচাইজ, নোটবুকত লিখা আৰু এটা এটা তোমালোকে ইনবক্সত দিব পাৰা, যাতে গম পাওঁ যে তোমালোকে বুজি পাইছা। অ'কে, এতিয়া উইল ডু সাম এক্সাৰচাইজ ইন ৱৰ্ড ফৰ্ম। প্ৰথম শব্দটো হ'ল ডিলাইট। ডিলাইটটো যদি ৱৰ্ড ফৰ্মটো আমি যদি ক'ব যাওঁ, ৱৰ্ড ক্লাছটোৰ কথা যদি ক'ব যাওঁ, ডিলাইট ইজ এ ভাৰ্ব। ইয়াক আমি বেলেগ বেলেগ ৱৰ্ড ফৰ্মত কেনেকে আনিব পাৰোঁ? ফৰ এক্সাম্পল, নাউন, এডজেক্টিভ, adverb. So delight to word form. চাৰিটা আমি এটা লিখিলো verb delight. ইয়াৰ noun ফৰ্মটো কি হ'ব পাৰে, adjective ফৰ্মটো কি হ'ব পাৰে, adverb ফৰ্মটো কি হ'ব পাৰে? লিখা। So আগৰ দৰে ইনবক্সত লিখিব চেষ্টা কৰা।
ওকে, চ' বহুতেই আনচাৰ দি আছা, চ' মই নটিচ কৰি আছো আৰু বহুতেই শুদ্ধ আনচাৰে দি আছা। যে কোনোবাই ডিলাইটেড বুলি লিখিছা, ডিলাইটেড টু কাৰেক্ট হয়, ডিলাইটেড টু পাৰ্টিচিপল ফৰ্ম হয় তাৰ। চ' ডিলাইট ভাৰ্ব, ডিলাইট টু নাউন হয়, ডিলাইটফুল, হি ইজ ভেৰি ডিলাইটফুল টু টক উইথ, হি ইজ ভেৰি ডিলাইটফুল, আমি মানুহজনক ডেছক্ৰাইব কৰিছো ডিলাইটফুলি, দ্য জব ৱাজ ডান ডিলাইটফুলি। চ' চোৱা, ডিলাইটটোৰ আমি আৰু তাৰ তিনিটা ফৰ্ম পাই গলো। চ' ডিলাইট, ডিলাইটফুল এণ্ড ডিলাইটফুল্লি। এতিয়া লাষ্ট এইটো succeed. চ' তোমালোকে যদি সাকসেসফুল হব লাগে এক্সামত কি কি কৰিবা? চ' সাকসেস শব্দটো তোমালোকে you'll have to use it frequently now. চ' succeed টো verb হয়, চ' ইয়াৰ নাউনটো কি হ'ব, ইয়াৰ এডজেক্টিভটো কি হ'ব, আৰু ইয়াৰ এডভাৰ্বটো কি হ'ব? Okay, so delight, detection আৰু detective নহয়। So delight, delightful and delightfully. जो কৈছো যে লি লগাই দিবা, just adjective to লি লগাই দিয়া, it will become an adverb. So succeed to verb হয়, noun to কি হ'ব? Success. Adjective কি হ'ব? Full, successful. আৰু adverb কি হ'ব? Successfully. Very good. যোনে যোনে কৰিছা, congratulations. কৰি গৈ থাকা, okay? The last যোনটো আমাৰ আছে, compound words. এই চাৰিটা শব্দ দিছো, just try to do ball, fly. Last word fly, F-L-Y. Okay, so ball, football, cricket ball, baseball, shine, sunshine, book, textbook, handbook, fly. বহুত শব্দ আছে fly দি, butterfly, dragonfly, আৰু কি কি হ'ব পাৰে? So please write in the inbox. Firefly, very good. আৰু কি fly আছে? Fly over. Okay, fly over হ'বও পাৰে, but then flyটো আমি এতিয়া কি কৰিম? আমি এক পাছত ৰাখিম। So flyটো যদি আমি আগত ৰাখো তেতিয়া fly over হ'ব পাৰে। এতিয়া flyটো আগত ৰাখি আমি বেলেগ কি শব্দ হ'ব পাৰে? Fly over, fly আৰু কি হ'ব পাৰে? House fly, good. এটা mosquito, ই fly হয় জানো?
amplify amplify হয় fly নহয় amplify fy bridge fly over বা over bridge হয় fly bridge নহয় so fly bridge to wrong so fly over হ'ব পাৰে বা over bridge হ'ব পাৰে fly bridge নহয় ঠিক আছে so I've seen your responses আকৌ মই পাছত গৈ পেলাই মানে I go to the responses আৰু এটা কথা কওঁ যে আজি যিখিনি আমি কৰিলো please make sure that you have noted down বা screenshot লৈ থৈছা and revisit them যোৱা আকৌ পঢ়া ভালকে exercise খিনি কৰা because you might have textbooks আৰু আমিও আমাৰ গ্ৰুপত আমি আপলোড কৰিম exercise বিলাক so তোমালোকে exercise questions বিলাক পাই পাই গৈ থাকিবা so please go on filling that আমি test module তোমালোকক দি থাকিম so go on filling that আমি evaluate কৰিম আমি marks দিম তাৰ ফালৰ পৰা so please participate আৰু আজিলৈ আমি ইয়াতে সামৰো it was lovely interacting with you all though I could not see your faces but I'm hopeful that you all are very lovable people very beautiful and dashing okay so I'm looking forward to meet you in person hopefully one day but then it was nice interacting with you all I had a very good session with you all I'm looking forward to many more sessions so thank you so much for joining in and please go on make language your game and go on using the language as much as possible and make yourself your parents proud thank you so much for joining in we'll meet next time